নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ BA ফৰ্থ ছেমিষ্টাৰৰ আছামিজ অনাৰ্ছ পেপাৰ। চ' ইয়াৰ পেপাৰ কোড C9, পেপাৰ টাইটেল ভাৰতীয় আৰ্য ভাষা আৰু অসমীয়া ভাষা। সো বন্ধু বান্ধবীসকল, ভিডিওখন চোৱাৰ বাবে ধন্যবাদ। যদি আমাৰ এই ভিডিঅ'খন চাই অকণমান উপকৃত হৈছে তো প্লিজ লাইক কৰিব, লগতে আমাৰ এই চেনেলখনলৈ প্ৰথমবাৰলৈ আহিলে ছাবস্ক্ৰাইব কৰিব। আৰু এই আছামিজ অনাৰ্ছৰ যিকেইটা ৰিলেটেড কুৱেশ্যন পেপাৰ আছে, যেনে C10, C8, সেইকেইটা ইয়াৰ ভিডিঅ' ডিছক্ৰিপশ্যনত তাৰ লিংক দিয়া থাকিব। চ' থেংক ইউ।